ফাৰ্ষ্ট প্ৰশ্নটো আছিলে বহুতৰে প্ৰশ্ন এইটোৱে আৰু ভাল লাগিলে এটাই যে পাহিৰ ইমান বন্ধু আছে এইটো কাৰণে ভাল লাগিছে পাহাৰ তেওঁ মানে আমাৰ পাহিৰ বন্ধুখিনিক কৈছোঁ আৰু যে প্ৰব্লেম নহয় এইখন গাড়ীত ধুনীয়াকৈ চলি আছো কাৰণ কিয় এতিয়া বিয়া বুলি ক'লে আহি গ'ল ছয় সাত লাখ টকা এটা খেলা আহি যাব হাল্লো গাইজ নমস্কাৰ মই ইউটিউব চেনেল আপোনালোকক স্বাগতম জনালো গাইজ আজি ভিডিঅ'টো অকণমান বেলেগ ধৰণৰ হ'ব বেলেগ ধৰণৰ মানে কি আজি প্ৰায় কৈছে প্ৰায় বিছ পঁচিছ মান

অ তেনেকৈ ক'বা তোমাৰ তেতিয়া আহিছো মেইন কথালে আহিছোঁ ফাৰ্ষ্ট কথাই তাই আহো পাহি ক'ত গ'ল পাহি পলাই গ'ল নেকি পাহি পলাই যোৱা নাই পাহি পলাই যাবলৈ কোনো তাইৰ হেৰিও নাই তাইৰ বিয়া হৈ গৈছে কৰ্ট মেৰেজ হোৱা মানে বিয়া হোৱা খালী আমি ৰিচিপশ্যনটো দিবলৈ বাকী আছোঁ হয় নে নহয় হা

প্ৰশ্নটো আছিলে বহুতৰে প্ৰশ্ন এইটোৱে আৰু ভাল লাগিলে এটাই যে পাহিৰ ইমান বন্ধু আছে এইটো কাৰণে ভাল লাগিছে পাহিৰ বন্ধু তেওঁ মানে আমাৰ পাহিৰ বন্ধুখিনিক কৈছোঁ আৰু যে তোমাৰ বান্ধৱী বা তোমাৰ বা তোমাৰ ভণ্টী ন আছে ঘৰতে আছে ক'তো নাই তাই ঘৰতে আছে ক'তো যোৱা নাই আৰু তাই পলাই যাবলৈ কোনো প্ৰশ্নই নাই কাৰণ কিয় তাইন খবৰ আমাৰ সকলোৰে পৰাপৰ্শ মতেই ল'ৰাটোৰহঁতে কৈছে যে এনেকে কথা তেনেকে বতৰা গোটেই কথাখিনি আমাক জনাইছে হয় নে নহয় তো তাত আৰু পলাই যোৱাৰ এটা কোনো প্ৰশ্নই নুঠে সেয়েহে আমি তাইক ধুনীয়াকৈ তাই যেনেকৈ হিন্দীত যেনেকৈ ভাবিছে তেনেকৈয়ে আমি কাম ভাগ কৰি দিছোঁ আৰু আমাৰ এতিয়া ডাঙৰ এটা কাম আছে কামটো কি কৰি দিওঁ আৰু ন তাৰমানে কি কাম এটাই আছে তাৰপৰা সিটো ধৰক মানে লিগেল হিচাপেতো বিয়াখন হ'লেই তাই এতিয়া আমি ভাবিছোঁ মানে ৰিচিপশ্যন এটা দি আৰু ল'ৰাটোও সেইটোৱে কৈ আছে ৰিচিপশ্যন এটা ববা ৰিচিপশ্যন এটা দিম ৰিচিপশ্যনটো দি ধুনীয়াকৈ তাইক মানে ঢুললৈ দগৰে বজাই নিয়াৰ এটা প্লান কৰি আছে তো সেইটো ময়ো এগ্ৰি কাৰণ কিয় মোৰো ডাঙৰজনীক তেনেকৈ দিব নোৱাৰিলোঁ যিহেতু সুৰজনীক দিওঁ বুলি ভাবিছোঁ আৰু তাইক দিয়াৰ এটা হেঁপাহেঁতাও আছে দিয়কচোন ঘৰৰ পৰা এজনীক উলিয়াই দিয়া নাই যিহেতু এই উলিয়াই দিওঁ বুলি ভাবিছোঁ আৰু সেয়াই কথা তাই মানে কি পলাই যোৱা নাই পলাই যাবলৈ মতলব নাই পলাই তাইৰ বিয়া হ'ল পলাই যাবলৈ মতলব নাই তাই এতিয়া ঘৰ দুখন এখন এইখন এখন ধেমাজিত ঘৰ তাই তাইৰ দুখন ঘৰ হ'ল এতিয়া মন গ'লে ইয়াত থাকিব মন গ'লেও তাত থাকিব আৰু আমাৰ দায়িত্বটো আমি অ আমাৰ দায়িত্বখিনি আছে আমাৰ দায়িত্বখিনি তাইক ৰিচিপশ্যনটো ধুনীয়াকে দিব লাগিব আৰু তাইৰ লগত যিখিনি ধৰক মানে দৈনন্দিন জীৱনত যিখিনি দৰকাৰ সেইকেইটা আমি তাইক দিব লাগিব এজনীক দিছোঁ যেতিয়া তাইকোতো দিব লাগিব আৰু এটা কথা কি ধৰক এখন সমাজত ধুনীয়াকৈ এটা হেৰি কৰি দিয়াটো আমাৰ এটা কৰ্তব্য কাৰণ কিয় মাক বাপেকে কৈছোঁ যিহেতু আমি ডাঙৰজনীক নিদিলোঁ যিহেতু সৰুজনীক দিবলৈ এটা একদম মানে ভাল এটা মানে আশা আছে আৰু তাই সেইটো আশা মানে পূৰণ কৰিব মোৰ এইটো বিশ্বাস আছে আৰু তাই ক'তো পলাই যাবলৈ নাই তাই পলাই গ'লে সেই কৰ্ট মেচ চট মেচ নহ'ল হয় নে কি কোৱা আৰু তাই তেনেকুৱা ছোৱালীও নহয় ন হা তাই তাই চিধা ছোৱালী আৰু তাই যি কৰিব চিধা একদম কাৰণ কিয় তাই আৰু আৰু এটা কথা তাইক ভিডিঅ'ত বেছিকে উলিয়াই নাথাকো কিয় জানেনে ভিডিঅ'ত তাই মানে অকণমান চাই থৈ থাকে আৰু বেছিকৈ চাই থৈ থাকে তাইৰ পঢ়া শুনাৰ সেই কথা আৰু এটা পাহি ভাল খবৰ এটা আছে এইটো পাহি কাইলৈ আপুনি কাইলৈ কাইলৈ মই তাইক দেখাই কাইলৈ গোটেই বস্তুখিনি কৈ দিম তাই যে কত আছিলে বা ক'ত গৈছিল দুদিন দুদিন তিনিদিনৰ কাৰণে বা এসপ্তাহৰ কাৰণে আৰু এটা কথা কি ভাল প্ৰগ্ৰেম ভাল এটা প্ৰচেছ এটা সেই মানে তাইৰ উজ্জ্বল ভৱিষ্যতৰ কাৰণে কিবা এটা আমি ভাবি আছো যদি ভগৱানে শক্তি দিয়ে ধন্য কি কোৱা এতিয়া নকওঁ কিন্তু আগতে কৈ দিলে কাম নহয় কাৰণ কিয় নহয় ভবা কথা নহয় সি দি বাটত আছে কণা বিধি কামবিলাক হৈ যোৱাৰ পিছত কৈ দিলে ভাল লাগে আৰু এটা কথা কি ধৰক বহুত ভাল কাম যদি ভগৱানে কৰে আমাৰো ভাল হ'ব তাইৰো ভাল হ'ব কামটো হোৱাৰ লগে লগে নে কি কোৱা এই মন দৰ মাৰি আছে যে কিয় বিয়া কথা অঁ তেনেকুৱা কথা বিয়া বিয়া কথা কওঁতে মানে বিয়া হ'ব অতি সোনকালে বিয়া আহি আছে বিয়া মানে কি আৰু ধৰক ৰিচিপশ্যন অতি সোনকালে আহি আছে বেছি দিন নাই ৰিচিপশ্যনটো কি ফাৰ্ণিচাৰটো মেইন বস্তুখিনি ফাৰ্ণিচাৰ ধৰকচোন আৰু ল'ৰা ঘৰৰ পৰা যি দিয়ে সেইটো বেলেগ কথা তাই সেইটো তাই দিয়ে আমাৰ ঘৰৰ পৰা আমি যিটো দিম সেইটো আমাৰ মেটাৰ তো এতিয়া আৰু এটা কথা আজি প্ৰায় ছয়মাহমানৰ ছয়মাহ নাই হোৱা প্ৰায় অঁ ছমাহমানেই ধৰক ছমাহমানৰ আগতে মই গাড়ী এখন বুকিং কৰিছিলোঁ বুকিং কৰিছিলোঁ কিন্তু বুকিং কৰাৰ পিছত আপোনাৰ গাড়ীখন ডেলিভাৰীও আছিলে মোৰ ডেলিভাৰী হোৱাৰ আগতে বহুতখিনি আমাৰ মানে সৰুটো যোৱাই ঘৰৰ সৰুটো যোৱাই আৰু মোৰ এটা আলোচনা হ'ল নহয় নে কি কোৱা হা আলোচনাতে হ'ল আলোচনাটো মানে কি এই পাহিৰ বিয়া এখনৰ কথাই আলোচনা হ'ল যে এনেকৈ এনেকৈ কথা ক'লে মোৰতো এখন গাড়ী আছেই মোৰ গাড়ী এখন আছেই যিহেতু মই এখন গাড়ী ধৰক কাকো টেটোত ফার্ষ্ট লগাই কমচে কম ধৰক ওঠৰ ঊনৈছ লাখ টকা এটা টেকটোত ফাৰ্ষ্ট লগাই লোৱাতকৈ ছোৱালীজনীক আগতে দি লওঁ কাৰণ কিয় মেইন বস্তুটো এইটো আমাৰ ৰিচিপশ্যনটো তাইৰ বিয়াখন এইটোৱেই মেইন বস্তু নহয় জানো বিয়া গাড়ীখন আজি নহয় কাইলৈও ল'ব পাৰিম কিন্তু বিয়াখনতো আৰু যেতিয়া হয় কৰিবই লাগিব ল'ৰা ঘৰৰ পৰা যেতিয়া আমাক হেৰি কৰিব তেতিয়াতো আমি দিবই লাগিব আমি না নথৰ কৰিব নোৱাৰোঁ কাৰণ মোৰো মই হ'লেও এটা বিজনেছমেন মই সৰু সুৰাকৈ সৰু কিবা এটা কৰি থাকোঁ আৰু ধৰক সেইটোৰ পৰা ওপৰতে কৰি ঘৰখনো চলি আছোঁ আৰু মানে সেনেকৈ কৰি পোৱালিকো বিয়া মানে দিব লাগিব বস্তুখিনি গোটেইখিনি ধেৰ কৰিব লাগিব তো মেইন মেটাৰ যে গাড়ীখন ল'ম গাড়ীতো হাণ্ড্ৰেড পাৰ্চেণ্ট ল'ম আজি নহয় কাইলৈ গাড়ীখন ল'ম ছোৱালীজনীক ফাৰ্ষ্টতে দি ল'ম ছোৱালীজনীক দি লোৱাৰ পিছত গাড়ীখন ল'ম কাৰণ কিয় গাড়ীখন লৈ মই ঘূৰি ফুৰি পোৱালিটোক ধৰক এনে কি কোৱা হয় নহয় চাকৰি বাকৰি নোহোৱা মানুহ আকৌ পটককৈ ধাৰ লগাই ল'ব নালাগে আৰু এতিয়া অ আজৰি হৈ মোৰ দিন আছে দিয়কচোন চলি আছো গাড়ীখন ধুনীয়া আৰু তেনে প্ৰব্লেম নহয় এইখন গাড়ীত ধুনীয়াকৈ চলি আছোঁ কাৰণ কিয় এতিয়া বিয়া বুলি ক'লে আহি গ'ল ছয় সাত লাখ টকা এটা খেলা আহি যাব সেইখিনি পইচাখিনি মই ধৰক গাড়ীখন যদি লৈ মানে ফাৰ্ষ্ট এটা লগাই লওঁ মোৰ গাড়ী ফাৰ্ষ্ট কথা হ'ল মোৰ বিয়াখন ছোৱালীজনীক ভালকৈ দি ল'ব পাৰিলে মই ফ্ৰী হৈ যাম ফ্ৰী হৈ যোৱাৰ পিছত

আৰু এটা কথা কি সেইটোৱে কথা মই মেছেজ বহুতে দি আছিলে বহুত মানে বহুতে সোধে আৰু এতিয়া গাড়ী লোৱা কথা গাড়ী বুকিং কৰিছিলে আপোনাৰ গাড়ীখন কি হ'ল গাড়ীখন এতিয়া ধৰক সেইটোৱে কথা যে গাড়ীখন লৈ ল'লে গাড়ীখন লৈ চলাই ফুৰিবলৈ নহ'ব কাৰণে মাহে আহি যাব নহয় সেইটো সেইটো বাৰু পিছৰ কথা মাহে মাহে দি থাকিম কোনো কথা এটা কি ফাৰ্ষ্টতে মোৰ দায়িত্বখিনি মই ঘূৰাই লওঁ তাৰপিছত মই গাড়ীখন লওঁ কিবা লওঁ সেইটো পিছৰ কথা কাৰণ কিয় গাড়ীখন ল'লেও ধৰক লৈ ল'ব পাৰি নোৱাৰা নহয় কাৰণ এটাই কথা কি গাড়ী আজি হেৰি কৰিলে কাইলৈ গাড়ী লৈ ল'ব পাৰোঁ কোনো কথা নাই কিন্তু এটাই কথা মোৰ কৰ্তব্যটো ফাষ্ট কৰি লওঁ মোৰ কৰ্তব্য এটা আছে ছোৱালীজনী ভালকৈ যদি মানে দি ল'ব পাৰোঁ তেতিয়া আৰু ধৰক মোৰো শান্তি আৰু যে কৰিলোঁ কামভাগ তো সেই কথা এইখিনি কথা আৰু এটা কথা কি আপোনালোকক আজি তাইক মই হেৰি নকৰোঁ কাইলৈ আপোনালোকে ভিডিঅ'ত দেখাই দিম আৰু দেখাই দি ক'ম যে বোলো কি কাৰণে কি কথা আৰু ক'ত মানে কি তাই প্ৰগ্ৰেম এতিয়া নক'ম আৰু সেইটো কথা তাই হেৰি কৰাৰ পিছতো মই পিছতে ক'ম কাৰণ কিয় বস্তুটো ছাকচেছ হোৱাৰ পিছতে ক'ম যে তাই কি কামত মানে ঘূৰি আছে ক'ত ঘূৰাই আছোঁ সেইখিনি বস্তুক লৈ মানে ক'ম আৰু পিছত আস্তে আস্তে ক'ম ত' গাইজ আপোনালোকে নাভাবিব আপোনালোকৰ মাজেৰে কিছুমানে ধৰক সুধিছে পাহিৰ লগৰবিলাকে আৰু জাষ্ট পাহিৰ বন্ধু তো তেওঁলোকে সুধি থাকে ভাল লাগিলে তাইৰ কথা কি আৰু যেতিয়া ধৰক ঘৰ এখনত থাকে পোৱালি এটাক নেদেখিলেও অবভিয়াছলি মই হ'লেও সুধিম বা আপোনালোকৰ হ'লেও সুধিব কাৰণ কিয় হেৰি তিনিটাই ওলাইছে এই ক'ত গ'ল তেনেকুৱা কথা আৰু আমাৰ এই কথা এটা কি তাই বিচনাখনত আৰু মানে কি আৰু তেনেকৈ ভিতৰত থাকে বেছিকৈ হেৰি কৰি নাথাকে আৰু বায়েকৰ গ'লেও গ'লেও ইমান ইমান হেৰি কৰি নাথাকে তাতো মানে কি ভিডিঅ'ত ইমান হেৰি কৰি নাথাকে আৰু ক'ৰবাত কেতিয়াবা গ'লেহে ধৰক আৰু ফূৰ্তি লাগিলে কৰে আৰু তাই তেনেকৈ অকণমান চাই চাইটে মানুহ নহ'লে তাইকো মই ইউটিউব চেনেল কেতিয়াবাই খুলি দিলোঁ হয় পাৰ্জিয়ক দিন নাই তোকাই গোটেইখিনি কথাখিনি ক'লোঁ আৰু আৰু আছে ভাল কথা কিছুমান কাইলৈ আহক একদম ধুনীয়াকৈ মিলাই দিম কাইলৈ কাইলৈ নহয় ন সময় আহক সময় আহক গোটেই কথাখিনিয়ে কৈ দিম আপোনালোকক যে পাহি কি কামত ব্যস্ত হৈ আছে আৰু কামটোত কিন্তু ছাকচেছ হ'লেহে ক'ম দেই ছাকচেছ নহ'লে কৈ লাভ নাই তো সেই তেনেকৈ কিছুমান ভিতৰৰ কাম আমি কৰি আছোঁ আৰু পাহি পলাই যোৱা নাই পলাই যোৱা নাই মানে পলাই যাবলৈ কোনো কথাই কথাই নাই কাৰণ কিয় পাহি ক'ৰ্ট মেৰিজ কৰি থৈছে আজি ক'ৰ্ট মেৰিজ মানে বিয়া তাই এতিয়া ঘৰ এখন এইখনো হ'ল আৰু সেইখনো হ'ল মাজতে তাই ধেমাজিও গৈছিলে ধেমাজি গৈ তাত আপোনাৰ কেইজনমান ফুৰিও আহিলেগৈ ন কিহৰ কাৰণে গৈছিলে যেতিয়া ঘৰৰ বোৱাৰী সেইটো সেই গাই আজিলৈ ইমানেই গুড নাইট শুভ ৰাতি সকলোৰে মানে মংগল কামনা কৰি ভিডিঅ'টো সমাপ্ত কৰিছো নে কি কোৱা